এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে জুলি শৰ্মা বৰুৱা। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, দেশৰ নিষ্ঠাবান কৰদাতাসকলক সহায় কৰাৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰ মাধ্যমেৰে অনৰিং দ্য অনেষ্ট শীৰ্ষক এখন প্ৰত্যক্ষ কৰ প্ৰণালী মঞ্চ মুকলি, বিগত 6-7 বছৰত কৰ ব্যৱস্থাৰ সংস্কাৰ সাধন কৰাৰ ফলত দেশত কৰদাতাৰ সংখ্যা প্ৰায় 2.5 কোটিলৈ বৃদ্ধি, অসম চৰকাৰৰ আনলক 3 সন্দৰ্ভত নতুন নীতি নিৰ্দেশনা জাৰি, সোমবাৰৰ পৰা শুকুৰবাৰলৈ মুকলি থাকিব আন্তঃজিলা যাতায়াত, ভাৰতত কোভিড-19 আক্ৰান্ত 70% অধিক লোকৰ আৰোগ্য লাভ আৰু দেশৰ অন্যান্য ঠাইৰ লগতে অসমতো 74 সংখ্যক স্বাধীনতা দিৱস উদযাপনৰ বাবে প্ৰস্তুতি অব্যাহত। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশৰ নিষ্ঠাবান কৰদাতাসকলক সহায় কৰাৰ বাবে আজি ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰ মাধ্যমেৰে অনৰিং দ্য অনেষ্ট শীৰ্ষক এখন প্ৰত্যক্ষ কৰ প্ৰণালী মঞ্চ মুকলি কৰে। তেওঁ কয় যে এই মঞ্চই কৰ ব্যৱস্থাক অধিক সৰল আৰু প্ৰতিবন্ধকতাহীন কৰি তুলিব। এই স্বচ্ছ কৰ ব্যৱস্থাই কৰ আদায়ৰ ক্ষেত্ৰত কৰ আদায়কাৰী আৰু কৰদাতা উভয়ৰে সমস্যা লাঘৱ কৰিব বুলিও প্ৰধানমন্ত্ৰীগৰাকীয়ে আশা প্ৰকাশ কৰে। তেওঁ কৈছে যে কৰ প্ৰশাসনে জনসাধাৰণক বিভ্ৰান্ত কৰাৰ পৰিৱৰ্তে সমস্যা সমাধানৰ পথ প্ৰশস্ত কৰা উচিত। সেয়েহে এই ক্ষেত্ৰত নীতি নিৰ্দেশনাৰ পৰা প্ৰযুক্তিলৈকে সকলো দিশতে সৰলীকৰণ কৰাৰ দিহা কৰা হৈছে বুলি শ্ৰীমোদীয়ে কয়। তেওঁ কয় যে কৰদাতা আৰু কৰ বিষয়াৰ পৰিচয় গৌণ হোৱা হেতুকে এই নতুন ব্যৱস্থাৰ দ্বাৰা সমগ্ৰ প্ৰক্ৰিয়াটো ব্যক্তি পৰিচয়হীন, সহজ আৰু দ্ৰুত কৰি তোলা হ'ব। তেওঁ লগতে কয় যে দেশৰ বিকাশৰ ক্ষেত্ৰত কৰদাতাৰ চনদ প্ৰকাশে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব। প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় যে কৰদাতাৰ চনদ আৰু ব্যক্তি পৰিচয়হীন বা ফেচলেছ কৰ মূল্যায়ন আজিৰে পৰা আৰম্ভ হ'ব যদিও জনসাধাৰণে এই মঞ্চৰ দ্বাৰা আপীল কৰিব পৰা ব্যৱস্থা অহা 25 ছেপ্টেম্বৰৰ পৰাহে আৰম্ভ হ'ব। তেওঁ লগতে কয় যে কেন্দ্ৰীয় চৰকাৰে যোৱা 6 বছৰত বেংক একাউণ্ট নথকা লোকক বেংকিং ব্যৱস্থাৰ সুবিধা প্ৰদানৰ লগতে পুঁজিহীন লোকক পুঁজি যোগানৰ ব্যৱস্থা কৰি আহিছে। এই নতুন মঞ্চই কৰৰ ক্ষেত্ৰতো যুগান্তকাৰী পৰিৱৰ্তন সাধন কৰিব বুলি প্ৰধানমন্ত্ৰীয়ে মত প্ৰকাশ কৰিছে। প্ৰধানমন্ত্ৰীগৰাকীয়ে আজি লগতে দেশৰ অৰ্থব্যৱস্থাক উৎসাহিত কৰাৰ বাবে সৎ কৰদাতাসকলক সন্মানিত কৰিবলৈ প্ৰত্যক্ষ কৰ সংস্কাৰৰ পৰৱৰ্তী পৰ্যায়ৰ শুভাৰম্ভ কৰে। শ্ৰীমোদীয়ে কয় যে কেন্দ্ৰীয় প্ৰত্যক্ষ কৰ পৰিষদে যোৱা 6-7 বছৰত কৰ ব্যৱস্থাৰ সংস্কাৰ সাধন কৰাৰ ফলত কৰদাতাৰ সংখ্যা প্ৰায় 2.5 কোটিলৈ বৃদ্ধি হৈছে। অৱশ্যে তেওঁ কয় যে 130 কোটি জনসংখ্যা অনুপাতে এই সংখ্যা এতিয়াও নগণ্য। শ্ৰীমোদীয়ে কয় যে সৎ কৰদাতাসকলৰ ৰাষ্ট্ৰ নিৰ্মাণত গুৰুত্বপূৰ্ণ ভূমিকা আছে। উল্লেখযোগ্য যে কেন্দ্ৰীয় প্ৰত্যক্ষ কৰ পৰিষদে বিগত কেইটামান বছৰত প্ৰত্যক্ষ কৰ ব্যৱস্থাৰো সংস্কাৰ সাধন কৰিছে। যোৱা বছৰ কোম্পানী কৰৰ হাৰ 30%ৰ পৰা 22%লৈ হ্ৰাস কৰা হৈছে। একেদৰে নতুন নিৰ্মাণকাৰী গোটৰ ক্ষেত্ৰত এই হাৰ 15%লৈ হ্ৰাস কৰা হৈছে। অসম চৰকাৰে আনলক 3 সন্দৰ্ভত আজি নতুন নীতি নিৰ্দেশনা জাৰি কৰিছে। ৰাজ্যৰ মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণই জাৰি কৰা এই নিৰ্দেশনা অনুসৰি অহা 16 আগষ্টৰ পুৱা 5 বজাৰ পৰা এই নিৰ্দেশনা কাৰ্যকৰী হ'ব আৰু 31 আগষ্টৰ নিশা 9:30 বজালৈ বলবৎ হৈ থাকিব। নতুন নিৰ্দেশনা অনুসৰি সোমবাৰৰ পৰা শুকুৰবাৰলৈ পুৱা 5 বজাৰ পৰা নিশা 9 বজালৈ সকলো ধৰণৰ পূৰ্বে অনুমতিপ্ৰাপ্ত কাৰ্যকলাপ অব্যাহত ৰাখিব পৰা যাব। আনহাতে ইতিপূৰ্বে এদিনত পথৰ এফালৰ দোকান পোহাৰ খোলা ৰখাৰ বাবে দিয়া নিৰ্দেশনা প্ৰত্যাহাৰ কৰা হৈছে। এতিয়াৰে পৰা সোমবাৰৰ পৰা শুকুৰবাৰলৈ পথৰ দুয়োফালৰ দোকান খোলা ৰাখিব পৰা যাব। আনহাতে আন্তঃজিলা যাতায়াতৰ ক্ষেত্ৰত 50% যাত্ৰী কঢ়িয়াই সোমবাৰৰ পৰা শুকুৰবাৰলৈ যাতায়াতৰ অনুমতি দিয়া হৈছে। মহানগৰীৰ চিটিবাছসমূহো কোভিড-19 নিৰ্দেশনা মানি 50% যাত্ৰীসহ চলাচলৰ অনুমতি দিয়া হৈছে। একেদৰে ৰাজহুৱা বাহনসমূহকো কোভিড-19 নীতি নিৰ্দেশনা মানি চলিবলৈ নিৰ্দেশ দিয়া হৈছে। ইফালে নিশা 9:30 বজাৰ পৰা পুৱা 5 বজালৈ জনসাধাৰণৰ আহ যাহৰ ওপৰত নিষেধাজ্ঞা অব্যাহত আছে। ৰাজহুৱা স্থানত সুৰাপান, থপাত সেৱন আৰু থু পেলোৱাত নিষেধাজ্ঞা অব্যাহত আছে। যিকোনো সামাজিক, ৰাজনৈতিক, ক্ৰীড়া সম্পৰ্কীয় বা ধৰ্মীয় অনুষ্ঠানত 50 জনতকৈ অধিক লোক গোট খোৱাত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। একেদৰে এই সময়ছোৱাত চিনেমা হল, ছুইমিং পুল, বিনোদন উদ্যানকে ধৰি অন্যান্য বিনোদনমূলক কাৰ্যকলাপ বন্ধ ৰখাৰ নিৰ্দেশ দিয়া হৈছে। আনহাতে শনিবাৰ আৰু দেওবাৰে ৰাজ্যৰ যিকোনো প্ৰান্ততে জনসাধাৰণৰ আহ যাহৰ ওপৰত নিষেধাজ্ঞা জাৰি কৰা হৈছে। পূৰ্বৰ দৰে 65 বছৰৰ ঊৰ্ধৰ আৰু 10 বছৰৰ তলৰ শিশুসকলক ঘৰৰ পৰা অত্যন্ত প্ৰয়োজন নহলে নোলাবলৈ কোৱা হৈছে। ভাৰতত 70% অধিক লোক কোভিড-19 পৰা আৰোগ্য হৈছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ সূত্ৰ অনুসৰি যোৱা 24 ঘণ্টাত 56,383 জন লোক এই ৰোগৰ সংক্ৰমণৰ পৰা মুক্ত হৈছে। সেই অনুসাৰে আৰোগ্যৰ হাৰ 70.77% বৃদ্ধি হৈছে। দেশত সম্প্ৰতি 6,53,622 জন লোক চিকিৎসাধীন হৈ আছে। এয়া হৈছে মুঠ কোভিড-19 আক্ৰান্তৰ 27.27%।
মন্ত্ৰালয়ে লগতে ভাৰতত কোভিড 19ৰ ফলত মৃত্যু হোৱা লোকৰ হাৰ বিশ্বৰ ভিতৰতে কম বুলিও প্ৰকাশ কৰিছে। এই হাৰ সম্প্ৰতি 2% তললৈ অৱনমিত হৈছে। অসমত কোভিড 19ৰ সংক্ৰমণ ধৰা পেলোৱাৰ বাবে কালিৰ দিনটোত অভিলেখ সংখ্যক 183,109 লোকৰ কোভিড পৰীক্ষা সম্পন্ন কৰা হয়। এই পৰীক্ষা অনুসৰি ৰাজ্যখনত এই ভাইৰাছৰ সংক্ৰমণৰ হাৰ 3.2% হ্ৰাস পাইছে। স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে ৰাজ্যৰ স্বাস্থ্য বিভাগে 12 আগষ্টৰ ভিতৰত 1,00,000 কৰোণা পৰীক্ষা সম্পন্ন কৰাৰ বাবে নিৰ্ধাৰণ কৰা লক্ষ্য সফলতাৰে অতিক্ৰম কৰিব পাৰিছে। ইয়াৰ লগে লগে ৰাজ্যখনত মুঠ নমুনা পৰীক্ষাৰ সংখ্যা 1,573,800 বৃদ্ধি হৈছে। উল্লেখযোগ্য যে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে ইতিপূৰ্বে ৰাজ্যখনত প্ৰতিদিনে কমেও 1,00,000 নমুনা পৰীক্ষা কৰা হ'ব বুলি দৃঢ়তাৰে প্ৰকাশ কৰিছিল। ইফালে ৰাজ্যখনত কালিৰ দিনটোত 4,593 লোকৰ দেহত কোভিড 19 ধৰা পৰে। আনহাতে ৰাজ্যৰ মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণক আজি অসম নাগৰিক সমাজৰ হৈ সাংসদ অজিত কুমাৰ ভূঞাকে ধৰি কেইবাগৰাকীও ব্যক্তিয়ে কোভিড 19 সম্পৰ্কীয় এখন বিস্তৃত প্ৰতিবেদন তথা পৰামৰ্শাৱলী অৰ্পণ কৰে। ইফালে ৰাজ্যৰ বিভিন্ন জিলাত কোভিড আক্ৰান্তৰ স্থিতি সম্পৰ্কে আমাক সংবাদদাতাসকলে জানিবলৈ দিছে। উদ্যোগ আৰু বাণিজ্য মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে আজি নলবাৰীত এখন উচ্চ পৰ্যায়ৰ বৈঠকত জিলাখনৰ কোভিড 19ৰ শেহতীয়া পৰিস্থিতি পৰ্যালোচনা কৰে। কোকৰাঝাৰ জিলাত যোৱা 24 ঘণ্টাত 68 লোকৰ দেহত এই ভাইৰাছৰ সংক্ৰমণ ধৰা পৰে। দক্ষিণ শালমাৰা মানকাছৰ জিলাত ৰেপিড টেষ্টৰ জৰিয়তে পুনৰ 7 লোকৰ দেহত এই ৰোগ ধৰা পৰিছে। ইয়াৰ লগে লগে জিলাখনত মুঠ আক্ৰান্তৰ সংখ্যা 123 বৃদ্ধি হৈছে। ধুবুৰী জিলাত মুঠ 490 লোক এই ৰোগৰ ফলত চিকিৎসাধীন হৈ আছে। আনহাতে 4 লোকৰ এই ৰোগত আক্ৰান্ত হৈ মৃত্যু হৈছে। দেশৰ অন্যান্য ঠাইৰ লগতে অসমতো 74 সংখ্যক স্বাধীনতা দিৱস উদযাপনৰ বাবে প্ৰস্তুতি অব্যাহত আছে। কোভিড 19ৰ প্ৰাদুৰ্ভাৱৰ পৰিপ্ৰেক্ষিতত এইবাৰ স্বাধীনতা দিৱসৰ কাৰ্যসূচী অনুষ্টুপীয়াকৈ পালন কৰিবলৈ লোৱা হৈছে। ৰাজ্যিক পৰ্যায়ত দিৱসৰ কাৰ্যসূচী গুৱাহাটীৰ জজ খেলপথাৰত অনুষ্ঠিত হ'ব। 15 আগষ্ট শনিবাৰৰ পুৱা 9 বজাত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে স্বাধীনতা দিৱসৰ কেন্দ্ৰীয় অনুষ্ঠানত ৰাষ্ট্ৰীয় পতাকা আনুষ্ঠানিকভাৱে উত্তোলন কৰিব। মুখ্যমন্ত্ৰীয়ে অসম আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ অভিবাদন গ্ৰহণ কৰিব। এইবাৰ মহামাৰীৰ বাবে স্বাধীনতা দিৱসৰ মুখ্য কাৰ্যসূচীৰ বাহিৰে অন্যান্য কাৰ্যসূচীসমূহ সীমিত কৰা হৈছে। আনহাতে ব্যাপক জনসমাগমৰ ক্ষেত্ৰতো বাধা আৰোপ কৰা হৈছে। মহানগৰীৰ জজ খেলপথাৰকে ধৰি ৰাজ্যৰ বিভিন্ন অঞ্চলত ব্যাপক নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে। বিভিন্ন জিলাৰ সদৰ আৰু মহকুমাসমূহত স্বাধীনতা দিৱসৰ কাৰ্যসূচীৰ বাবে পেৰেডকে ধৰি বিভিন্ন অনুষ্ঠানৰ অনুশীলন অব্যাহত আছে। 74 স্বাধীনতা দিৱসৰ চৰকাৰী কাৰ্যসূচী অনুসৰি সেইদিনা পুৱা 4:30 বজাত প্ৰভাত গীতাঞ্জলিৰে দিৱসৰ কাৰ্যসূচী আৰম্ভ কৰা হ'ব। পুৱা 7 বজাত চৰকাৰী কাৰ্যবাহীসকলৰ চৰকাৰী বাসভৱনত ৰাষ্ট্ৰীয় পতাকা উত্তোলন আৰু 7:30 বজাত সকলো চৰকাৰী অৰ্ধচৰকাৰী কাৰ্যালয় আৰু শিক্ষানুষ্ঠানত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰা হ'ব। পুৱা 10 বজাত ৰাজ্য চৰকাৰৰ উদ্যোগত গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত কাৰাবন্দী মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয় বি বৰুৱা কৰ্কট প্ৰতিষ্ঠান যক্ষ্মা চিকিৎসালয়ৰ ৰোগী জালুকবাৰী নিৰাশ্ৰয় গৃহ আৰু ফটাশিল আমবাৰী থকা অনাথ আশ্ৰমৰ শিশুৰ লগতে বশিষ্ঠৰ অন্ধ বিদ্যালয় আৰু কাহিলিপাৰাৰ মুকবধিৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ মাজত ফল মূল বিতৰণ কৰা হ'ব। কাৰ্যসূচী অনুসৰি স্বাধীনতা দিৱস উপলক্ষে সেইদিনা সন্ধিয়া 6:30 বজাত চৰকাৰী বাসভৱন আৰু ব্যক্তিগত বাসভৱন আদিত বন্তি প্ৰজ্বলন কৰা হ'ব। কোভিডৰ নীতি নিৰ্দেশনা মানি দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰা সকলো ব্যক্তিয়ে শাৰীৰিক ব্যৱধান মানি চলাৰ লগতে মুখত মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰা হৈছে। ইয়াৰ উপৰি উদযাপনস্থলীত প্ৰৱেশ কৰা প্ৰতিজন ব্যক্তিৰে থাৰ্মেল স্কেনিং কৰা হ'ব। ইপিনে স্বাধীনতা দিৱসৰ দিনাখন পুৱা 6 বজাৰ পৰা সন্ধিয়া 5 বজালৈ ৰাজহুৱা স্থানত যিকোনো ব্যক্তিয়ে যাতায়াত কৰিব পাৰিব। অৱশ্যে কোভিড 19ৰ সকলো নীতি নিয়ম মানি চলাটো বাঞ্ছনীয় হ'ব বুলি চৰকাৰী সূত্ৰই জনাইছে। ৰাজ্যৰ অন্যান্য জিলাসমূহতো স্বাধীনতা দিৱসৰ প্ৰস্তুতি অব্যাহত আছে। কামৰূপ জিলাৰ আমিনগাঁৱৰ পেৰেড গ্ৰাউণ্ডত স্বাধীনতা দিৱস উদযাপনৰ বাবে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে। হাইলাকান্দি জিলা প্ৰশাসনে সামাজিক ব্যৱধান ৰক্ষা কৰাৰ লগতে কোভিড 19ৰ নিৰ্দেশনা মানি এই দিৱস পালনৰ প্ৰস্তুতি চলাইছে। একেদৰে কোকৰাঝাৰ জিলাতো 74 স্বাধীনতা দিৱস উদযাপনৰ বাবে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে। জিলা সদৰত আজি মাৰ্চপাষ্টৰ অনুশীলন কৰা হয়। এই দিৱসৰ বাবে জিলাখনৰ লগতে সীমামূৰীয়া জিলা আৰু ভাৰত ভূটান সীমান্তত নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে। গোৱালপাৰা জিলাতো জিলা প্ৰশাসনে চহৰখনৰ JTS খেলপথাৰত দিৱসৰ মূল কাৰ্যসূচী অনুষ্ঠিত কৰিব বুলি আমাৰ সংবাদদাতাই জনাইছে। 2004 চনৰ
15 আগষ্টত ধেমাজিত অনুষ্ঠিত স্বাধীনতা দিবসৰ কাৰ্যসূচীত সংঘটিত বোমা বিস্ফোৰণত প্ৰাণ হেৰুওৱা শিশু আৰু নিৰীহ লোকসকলৰ প্ৰতি শ্ৰদ্ধা জনোৱাৰ উদ্দেশ্যে অহা 16 আগষ্টত হুক দিবক পালন কৰা হ'ব। বিগত বছৰবোৰৰ দৰে সেইদিনা দিনৰ 11 বজাত সকলো চৰকাৰী কাৰ্যালয় শিক্ষানুষ্ঠান আদিত কোভিড 19ৰ নীতি নিৰ্দেশনা মানি চলি হুক দিবসৰ কাৰ্যসূচী পালন কৰিবলৈ ৰাজ্য চৰকাৰে আহ্বান জনাইছে। সেইদিনা নিহতসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনোৱাৰ উদ্দেশ্যে 1 মিনিট সময় মৌন প্ৰাৰ্থনা জনোৱাৰ লগতে সকলো চৰকাৰী কাৰ্যালয় শিক্ষানুষ্ঠান আৰু ৰাষ্ট্ৰীয় পতাকা নিয়মীয়াকৈ উত্তোলন কৰা কাৰ্যালয়সমূহত পতাকা অৰ্ধনমিত কৰি ৰাখিবলৈ নিৰ্দেশ দিয়া হৈছে। ইয়াৰ লগতে বিদেশ আত্মাৰ শান্তিৰ বাবে শান্তি সম্প্ৰীতি বজাই ৰাখি একতাৰে কাম কৰাৰ হকে শপত বাক্য পাঠ কৰিবলৈ আহ্বান জনোৱা হৈছে। স্বাধীনতা দিৱস উদযাপন উপলক্ষে উত্তৰ পূব সীমান্ত ৰেলৱে যোৱা 10 আগষ্টৰ পৰা 16 আগষ্টলৈকে বিশেষ চাফাই অভিযান আৰম্ভ কৰিছে। এই অভিযানৰ সময়ছোৱাত ৰেল লাইন, ষ্টেচন, কাৰ্যালয়, ৰেলৱে কলনীকে আদি কৰি নিকটৱৰ্তী অঞ্চলসমূহৰ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ ওপৰত বিশেষ গুৰুত্ব দিয়া হৈছে। এই চাফাই অভিযানত ৰেলৱে কৰ্মীসকলৰ উপৰিও সেৱা প্ৰতিষ্ঠানসমূহে সামাজিক দূৰত্বৰ নীতি নিয়মসমূহ বজাই ৰাখি অংশগ্ৰহণ কৰিছে। অভিযানৰ অংশ হিচাপে আজি উত্তৰ পূব সীমান্ত ৰেলৱে সদৰ কাৰ্যালয় প্ৰাংগণকে ধৰি ইয়াৰ দাঁতি কাষৰীয়া অঞ্চলসমূহ পৰিষ্কাৰ কৰা হয় বুলি এখন বিজ্ঞপ্তিত প্ৰকাশ কৰা হৈছে। মুখ্যমন্ত্ৰী অসম দৰ্শন আঁচনিৰ অধীনত ৰঙিয়া সমষ্টিত 11খন প্ৰাচীন মঠ মন্দিৰ, সত্ৰ, নামঘৰ আৰু মছজিদলৈ অনুদান আগবঢ়োৱা হৈছে। এই আঁচনিৰ অধীনত অসমৰ এটা 320 বছৰ অতিক্ৰম কৰা জয়ন্তী কালী মন্দিৰৰ নতুন ভৱনৰ আধাৰশিলা স্থাপন কৰি ৰাজ্যৰ জলসিঞ্চন আৰু শিক্ষা বিভাগৰ ৰাজ্যিক মন্ত্ৰী ভৱেশ কলিতাই এইদৰে কয়। তেওঁ লগতে কয় যে এই মন্দিৰৰ উন্নয়নৰ বাবে প্ৰথম পৰ্যায়ত 10 লাখ টকা মোকলাই দিয়া হৈছে আৰু পৰৱৰ্তী সময়ত আৰু 15 লাখ টকা প্ৰদান কৰা হ'ব। আজিৰ অনুষ্ঠানত মঙলদৈ লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়া, কামৰূপ জিলা উন্নয়ন আয়ুক্তসহ কেইবাগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত আছিল। শিৱসাগৰ পৌৰসভাই বৰ্তমানৰ ৱাৰ্ডৰ সংখ্যা 14ৰ পৰা বৃদ্ধি কৰি 19টা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল যদিও শেহতীয়াকৈ ৰাজ্যপালে ৱাৰ্ড বৃদ্ধিৰ সিদ্ধান্তক নাকচ কৰি পূৰ্বৰ 14টা ৱাৰ্ড বাহাল ৰখাৰ নিৰ্দেশ দিছে। পৌৰসভাৰ ডাঙৰ ৱাৰ্ডসমূহ ভাঙি 5টা নতুন ৱাৰ্ড গঠনৰ প্ৰস্তাৱ সৰহসংখ্যক পৌৰ সদস্যই বিৰোধিতা কৰে যদিও নগৰখনৰ পৰিসৰ বৃদ্ধি কৰি ৱাৰ্ডৰ সংখ্যা বৃদ্ধি কৰাৰ ক্ষেত্ৰত সকলোৱে সহমত প্ৰকাশ কৰে। কিন্তু এই সহমতত সঁহাৰি নজনাই পৌৰপতি আৰু কেইবাগৰাকী ৱাৰ্ড কমিশ্যনাৰে ভুৱা তথ্য প্ৰদান কৰি ৱাৰ্ডৰ সংখ্যা 19টালৈ বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে। পৌৰপতিৰ এনে কাৰ্যৰ বিৰুদ্ধে একাংশ পৌৰ সদস্যই নগৰ উন্নয়ন বিভাগক অভিযোগ দাখিল কৰাত বিভাগে জিলা উপায়ুক্ত আৰু নিৰ্বাচন বিষয়া তথা দণ্ডাধীশক অনুসন্ধানৰ নিৰ্দেশ দিয়ে। এই অনুসন্ধানৰ অন্তত যোৱা মাৰ্চ মাহত প্ৰতিবেদন দাখিল কৰাৰ পাছত যোৱা 20 জুলাই তাৰিখে ৰাজ্যপালে এই অধিসূচনা বাতিল কৰি শিৱসাগৰ পৌৰসভাৰ ৱাৰ্ডৰ সংখ্যা আগৰ 14টাতে বাহাল থাকিব বুলি উল্লেখ কৰে। মেঘালয়ৰ কেতবোৰ অঞ্চলত শেহতীয়াভাৱে গাহৰিৰ দেহত আফ্ৰিকান ছুৱাইন ফিভাৰৰ সংক্ৰমণ ধৰা পৰাৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰে কেইখনমান জিলাৰ কেতবোৰ গাঁও কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে। মেঘালয়ৰ উপ মুখ্যমন্ত্ৰী প্ৰেষ্টন টিনচঙে আজি এই কথা প্ৰকাশ কৰি কৈছে যে এই মাৰাত্মক ছুৱাইন ফিভাৰ যাতে অধিক অঞ্চললৈ বিয়পিব নোৱাৰে তাৰ বাবে 4খন জিলা পশ্চিম জয়ন্তীয়া পাহাৰ, পশ্চিম খাচী পাহাৰ, পূব খাচী পাহাৰ আৰু ডিভৈ জিলাৰ 12খন গাঁও কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। এই গাঁওকেইখনৰ পৰা কোনো ধৰণৰ গাহৰি আমদানি ৰপ্তানি কৰিব নোৱাৰিব আৰু গাহৰি মাংসৰ বিক্ৰীৰ ক্ষেত্ৰতো পৰৱৰ্তী নিৰ্দেশ নিদিয়া পৰ্যন্ত নিষেধাজ্ঞা জাৰি কৰা হৈছে। তেওঁ কৈছে যে আজিলৈকে বিগত 3-4 দিনত এই অঞ্চলসমূহত 73টা গাহৰি প্ৰাণহানি ঘটিছে আৰু ইয়াৰে 24টাৰ দেহত আফ্ৰিকান ছুৱাইন ফিভাৰৰ সংক্ৰমণ ধৰা পৰিছে। বাতৰি শেষ কৰাৰ আগেয়ে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। দেশৰ নিষ্ঠাবান কৰদাতাসকলক সহায় কৰাৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰ মাধ্যমেৰে অনাৰিং দ্য অনেষ্ট শীৰ্ষক এখন প্ৰত্যক্ষ কৰ প্ৰণালী মঞ্চ মুকলি। বিগত 6-7 বছৰত কৰ ব্যৱস্থাৰ সংস্কাৰ সাধন কৰাৰ ফলত দেশত কৰদাতাৰ সংখ্যা প্ৰায় 2.5 কোটিলৈ বৃদ্ধি। অসম চৰকাৰৰ আনলক 3 সন্দৰ্ভত নতুন নীতি নিৰ্দেশনা জাৰি, সোমবাৰৰ পৰা শুকুৰবাৰলৈ মুকলি থাকিব আন্তঃজিলা যাতায়াত। ভাৰতত কোভিড 19ত আক্ৰান্ত 70%তকৈও অধিক লোকৰ আৰোগ্য লাভ আৰু দেশৰ অন্যান্য ঠাইৰ লগতে অসমতো 74 সংখ্যক স্বাধীনতা দিৱস উদযাপনৰ বাবে প্ৰস্তুতি অব্যাহত। আমাৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানেই। নমস্কাৰ। अब आप मुकेश कुमार